নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ আজি মনটো খুব বেয়া একচুৱেলি এওঁ ট্ৰেঞ্চফাৰ হৈছে মই এইকেইদিন ব্লগ দিব পৰা নাই সেইকাৰণে আপোনালোকক হয়তো ক'ব পৰা নাই যে এওঁ ট্ৰেঞ্চফাৰ হৈছে বুলি ঢেকীয়াজুলিত মোৰ সঁচাকৈ বহুত গুড মেমৰিজ আছে মই মানে প্ৰথম এওঁৰ লগত বিয়া হৈ ঢেকীয়াজুলি আহিলোঁ তাত থাকিলোঁ তাত মই আমাৰ কৃষক পালোঁ তেনেকৈ মানে বহুতখিনি মেমৰিজ আছে ন সেইকাৰণে ঢেকীয়াজুলিৰ পৰা মানে ইমান জলদি যাব লাগে বুলি মই ভবা নাছিলোঁ এওঁৰ যদিও মানে ঢেকীয়াজুলিত 4 বছৰ হৈছিলে তথাপি ভাবিছিলোঁ আৰু অকণমান দিন থাকিম আৰু ভালকৈ কাৰণ ইয়াৰে ৱেডাৰটো খুব ধুনীয়া অফিচত মানে গোটেইখিনি মানুহে ইমান বেছি মানে দুখ কৰিছে আৰু এওঁ মানে ইমান বেছি কম আৰু কান্দি আছে গতিকে বেয়া লাগিছে তথাপি উপায়টো নাই ন ট্ৰেঞ্চফাৰেবল জব গতিকে যাবই লাগিব কিন্তু সঁচাকৈ ঢেকীয়াজুলিত মোৰ মানে ইমানখিনি গুড মেমৰিজ আছে মই আপোনালোকক মানে যদি কৈও থাকোঁ শেষ নহয় মানে মোৰ বহুত বেছি ভাল লাগিছিলে আৰু তথাপি আৰু এতিয়া যাওঁ আৰু ভাবিলোঁ আপোনালোকৰ লগত এই ব্লগটো মই শ্বেয়াৰ কৰোঁ কাৰণ মই এইটো ব্লগ এইটো কাৰণে শ্বেয়াৰ কৰিব বিচাৰিছোঁ যাতে লাইফৰ কাৰণে এইটো ভিডিঅ' থাকি যায় আৰু কিছু ডাঙৰ হ'লেও চাব পাৰিব গতিকে আমি ঢেকীয়াজুলিতে ডাঙৰ হৈছে গতিকে তেনেকৈ ব্লগটো শেষলৈকে আপোনালোকে চাই যাব আৰু যদি চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব এইটো এওঁলোকৰ নতুন অফিচটো যিটো সেইদিনাখন ইনগ্ৰেশ্যন হৈ গ'ল আৰু এতিয়া আমি এতিয়া অকণমান পুৰণা অফিচটোলৈ গৈ আছোঁ তাতে মানে এওঁলোকৰ অফিচৰ মানুহখিনিয়ে অকণমান কিবা কিবি মানে অনুষ্ঠান এটা পাতিছে তালৈ গৈ আছোঁ গতিকে সন্মানীয় আমাৰ আজি ঢেকীয়াজুলি অগ্নিমাপদ শালীন সেৱাস্থলত উপস্থিত আমাৰ সকলোৰে শ্ৰদ্ধাৰ এছ অ' ছাৰ সমন্বিত তেখেতৰ সহধৰ্মিনী বাইদেউ আৰু উপস্থিত আমাৰ সমূহ ঢেকীয়াজুলি সেৱাস্থলত অগ্নিদেৱক বাণী কৰ্মীবৃন্দ আজি ছাৰে আমাৰ মাজৰ পৰা চাকৰিসূত্ৰে আনুষ্ঠানিকভাৱে আমাৰ মাজৰ পৰা বিদায় ল'ব এয়া অত্যন্ত ক্ষণস্থায়ী বিদায় আমি ছাৰক ভৱিষ্যত আগন্তুক দিনত আমি ছাৰক লগ পাই থাকিম আচলতে এটা ষ্টেচনৰ পৰা আন এটা ষ্টেচনত আমাৰ চাকৰি জীৱনটোৱে তেনেকুৱা যে আমি এঠাইৰ পৰা আন ঠাইলৈ ট্ৰেঞ্চফাৰ হৈ থাকিব লাগে কিন্তু সেই ট্ৰেঞ্চফাৰ হৈ থকা সময়খিনিত ছাৰে যিখিনি আমাক দি থৈ গ'ল ইয়াৰ ঢেকীয়াজুলি ৰাইজৰ বাবে যিখিনি কৰিলে আমাৰ নতুন ছাৰৰ কাৰ্যকালতে আমাৰ নতুন বিল্ডিং আৰম্ভ হ'ল আমাৰ কাৰণে এটা বহুত এটা ধন্যবাদৰ কথা বহুত সুখৰ কথা ছাৰে আমাৰ কাৰণে বহুখিনি কৰিছে গতিকে ছাৰৰ আগন্তুক ভৱিষ্যত জীৱন সুখৰ হওক আৰু মই আমাৰ ঢেকীয়াজুলি ছাৰ সেৱাস্থানৰ নতুন ইচ্ছা হিচাপে ছাৰক আমাৰ ছেচনলৈ আহি থাকি আহি থকাৰ বাবে মই অনুৰোধ জনাইছোঁ যিকোনো বিপদৰ সময়ত বা যিকোনো নজনাৰ ক্ষেত্ৰতে আমিও নতুন ছাৰৰ পৰা আমি সদায় পৰামৰ্শ বিচাৰিম আৰু ছাৰে যাতে ইয়ালৈ যদিও চলত ক'ৰবাত আহে ইয়ালৈ এবাৰ হ'লেও আহে তাৰ বাবে মই ঢেকীয়াজুলি ইঞ্চাৰ্জ হিচাপে ছাৰক মই অনুৰোধ জনাইছোঁ গতিকে পোনপ্ৰথমে আমি ছাৰক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাম আমাৰ বাইদেউক সম্বৰ্ধনা জনাব আমাৰ LFM যতীন দৈমাৰী মই তেখেতক আগবাৰ এবাৰ অনুৰোধ জনাইছোঁ এতিয়া আমি আমাৰ সকলো আমাৰ ঢেকীয়াজুলি সেৱা আচনৰ কৰ্মীবৃন্দসকলৰ তৰফৰ পৰা আচাৰলৈ আমি এটা সৰু উপহাৰ আগবঢ়াইছোঁ Thank you.
জন্মলে মানে মৃত্যু থাকে বস্তি থাকবে তো মানি লোক বহুত কষ্ট লাগে বা উপায় নাই তো মই ফোন করা তোমাকে থাকিম তো থাকিব আমি একেবারে ওলাই আহিলো আর গোটে অফিসটো এবার ভিডিও বনায় ললো যাতে মন গলে চাব পারো আর ব্লগটো আজি ইয়াতে শেষ করলো। ধন্যবাদ।